ড্রাগস বিরোধী অভিযানে ফের বড় ধরনের সাফল্য পেল কাছাড় পুলিশ। ধলাই থেকে ২৪ কোটি টাকা ড্রাগস জব্দ করল পুলিশ। পুলিশ সুপার নোমাল মাহাতের নেতৃত্বে চলে এই অভিযান। এই মুহূর্তে আরেকটি গুরুত্বপূর্ণ সংবাদ ডেলি বরাকের পর্দায়। জানা গেছে, গোপন সূত্রের ভিত্তিতে শুক্রবার ধলাই ভাগাবাজার এলাকার ইসলামাবাদে এক বিশেষ অভিযান চালান। এতে আব্দুল হোসেন লস্কর নামের এক যুবকের ঘর থেকে ৩০টি সাবানের বাক্স থেকে প্রায় ৪ কেজি ৭৬৫ গ্রাম ওজনে সন্দেহজনক হেরোইন জব্দ করা হয়। এ নিয়ে এদিন নিজ কার্যালয়ে এক সাংবাদিক সম্মেলনে পুলিশ সুপার নোমাল মাহাতো বিস্তারিত তুলে ধরেন। তিনি জানান, কালো বাজারে বৃহৎ পরিমাণের এই মাদক দ্রব্যের দাম প্রায় ২৪ কোটি টাকা হবে। অবৈধভাবে মিজোরামের আইজল জেলা নেশা সামগ্রী বিক্রি করার জন্য আনা হয়েছে। অভিযুক্তের বিরুদ্ধে মামলা নথিভুক্ত করে তদন্ত শুরু করেছে পুলিশ। দেখে নেওয়া যাক পুলিশ সুপারের বক্তব্য। আৰু যোৱা নিশা এটা গোপন সূত্ৰৰ পম খেদি আমি এটা বিশেষ অভিযান আৰম্ভ কৰিছিলোঁ। আৰু সেই অভিযানটো হৈছিলে ধলাই অঞ্চলৰ ইছলামাবাদ নামৰ এটা অঞ্চল আছে। ধলাই অঞ্চলৰ এটা ইছলামাবাদ চুবুৰী আছে। সেই চুবুৰীটোত আমাৰ এটা অভিযান চলিছিলে। আৰু সেই অভিযান কালত আমি এজন ব্যক্তিক আমি ধৰিবলৈ সক্ষম হৈছোঁ। সেই মানুহজনৰ নাম আব্দুল হুছেইন লস্কৰ, ৩৫ বছৰ বয়স। তেওঁৰ দেউতাকৰ নাম হ'ল লেট মাকৈ মিয়া, ইছলামাবাদ ধলাই। সেই মানুহজনক আমি এপ্ৰিহেণ্ড কৰাৰ পিছত সেই মানুহজনৰ পৰা আমি বৃহৎ পৰিমাণৰ ড্ৰাগছ হিৰইন আমি জব্দ কৰিবলৈ সক্ষম হৈছোঁ। আৰু যি পৰিমাণৰ ড্ৰাগছ আমি জব্দ কৰিবলৈ সক্ষম হৈছোঁ, এই পৰিমাণটো হৈছে আমি ৩০টা আমি চাবোনৰ পেকেট আমি পাইছোঁ, আৰু ৪টা কলা ৰঙৰ লেডাৰৰ বক্স পাইছোঁ, লেডাৰৰ বেগ। আৰু এই বেগকেইটাৰ ভিতৰতো ড্ৰাগছ আছিলে। আৰু সামগ্ৰিকভাৱে গোটেই ড্ৰাগছৰ পৰিমাণটো হ'ল ৪.৭৬৫ কিলোগ্ৰাম। গোটেই ড্ৰাগছৰ পৰিমাণ প্ৰায় ৫ কেজি ওজন। গতিকে এই সামগ্ৰিকভাৱে গোটেই ড্ৰাগছখিনি আমি জব্দ কৰিছোঁ। সাক্ষীবাদীৰ সমীপতে আমি ড্ৰাগছখিনি জব্দ কৰিবলৈ সক্ষম হৈছোঁ। আৰু তাৰ লগতে আমি এই যি ড্ৰাগছ সৰবৰাহ, এটা বৃহৎ ড্ৰাগ সৰবৰাহৰ চক্ৰ ইয়াৰ লগত জড়িত হৈ আছে, এটা আন্তঃৰাজ্যিক আৰু আন্তঃৰাষ্ট্ৰীয় চক্ৰ এটা জড়িত হৈ আছে, তাৰ বেকৱাৰ্ড লিংকেজ আৰু ফৰৱাৰ্ড লিংকেজৰ যিবিলাক আছে তেওঁলোকৰ কাৰণে আমি অভিযান চলাই আছোঁ। আৰু শীঘ্ৰে যাতে তেওঁলোকক কৰায়ত্ব কৰি আইনৰ আওতাত আনিব পাৰোঁ তাৰ কাৰণে আমি ব্যৱস্থা গ্ৰহণ কৰিছোঁ। এইভাৱে যিখিনি ড্ৰাগছৰ পৰিমাণ আমি জব্দ কৰিছোঁ তাৰ মূল্য আজি চোৰাং বজাৰত তাৰ মূল্য প্ৰায় ২৪ কোটি টকা। গতিকে আমি এই গোটেই ড্ৰাগছখিনি জব্দ কৰিছোঁ। আৰু তাৰ লগতে সেই অঞ্চলটোৰ যি অঞ্চলত আমাৰ অভিযান চলিছে তাৰ অঞ্চলত বহুতো ঘৰ আছে, সৰু সুৰা ঝুপুৰি ঘৰ আছে। গতিকে সেই ঘৰবিলাকতো আমি সন্দেহজনকভাৱে কিবা থাকিব পাৰে বুলি আমি অভিযান এতিয়াও অব্যাহত ৰাখিছোঁ। সেই ঘৰবিলাক আমাৰ চাৰ্চ অভিযান এতিয়াও চলি আছে। গতিকে আমাৰ এই অভিযান অব্যাহত থাকিব। আৰু অসমৰ মাননীয় মুখ্যমন্ত্ৰীৰ যি আহ্বান, এই অসমখনক ড্ৰাগছমুক্ত কৰাৰ যি তেওঁ আহ্বান, সেই আহ্বানক সাৰোগত কৰি আমি এই কাম আগলৈ চলাই গৈছোঁ আৰু এই অভিযান আমাৰ অব্যাহত থাকিব। প্ৰাৰম্ভিক তদন্তত দেখা গৈছে যে যিখিনি সামগ্ৰী আমি জব্দ কৰিছোঁ, নিচাযুক্ত সামগ্ৰী আমি জব্দ কৰিছোঁ, সেই সামগ্ৰীখিনি চুবুৰীয়া ৰাজ্যৰ পৰা ৪-৫ দিন আগতে চুবুৰীয়া ৰাজ্যৰ পৰাই সৰবৰাহ আৰম্ভ হৈছিলে। আৰু আমি সেই গোটেই বিষয়টো আমি নজৰত ৰাখিছিলোঁ। আৰু কালি যেতিয়া আমাৰ জিলাখনত এই কালি নিশা যেতিয়া সোমাইছে, তাৰপাছত তাৰ যেতিয়া গম পায় আজি পুৱতি নিশা ৩টা বজাত আমি অভিযান তাত আৰম্ভ কৰিছিলোঁ। আৰু আমি সেই তাতে আমি ধৰিবলৈ সক্ষম হৈছিলোঁ, মানুহজনৰ লগতে সামগ্ৰীখিনিও ধৰিবলৈ আমি সক্ষম হৈছোঁ।